जुदि सोरबाफोर चिटिं खालामनानै धोखा खालामनानै যীশু খ্ৰীষ্ট মেৰীৰ ফটো মূৰ্তি ক্ৰছ চিম্বল চাৰ্চ সকলো সোনকালে আজিৰ পৰা তেওঁলোকে বন্ধ मेनलि नैबे भिडिअ'आ ख्रिस्टियानफोरनि थाखाय इम्पर्टेन्ट जागोन मानो होनोब्ला खोनासंनानै लानाया गाहाम बिनिनो उनावहाय आं मोनसे ल' जाय देखायस्रायदोंमोन आं बिनि भिडिअ ससेबाबो लाबोगोन बिथांजो रैखा मेडामनि दा लोगोसे ख्रिस्टियान स्कुलफोराव जाय मुर्ति फसंनानै दोनो बैफोरनि सायावहाय गेदेर मोनसे खोथा लाबोदों नोंथांमोना गोबाङा सिनायखायो बेखौ चैत्र रन्जन बरा ना मा बुङोमोन जानो हागौ आंनिफ्राय साबसिन सिनायो बिथाङा मा बिबुंथि होलांदों आरो बिनि सायाव नोंथांमोना मा बुंनो सानो कमेन्टखौ नायजोबनानै होनो हागोन অসমৰ খ্ৰীষ্টান মিছনেৰী স্কুলসমূহৰ পৰা মেৰীৰ ফটো আৰু যীশুৰ মূৰ্তি আঁতৰাব লাগে হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাই কলেজৰ পৰা খ্ৰীষ্টিয়ান মিছনেৰীৰ দ্বাৰা পৰিচালিত স্কুল কলেজৰ পৰা সকলো ধৰণৰ ধৰ্মীয় চিহ্ন থকা সেয়া সাজপাৰেই হওক মাদাৰ ফাদাৰ ব্ৰাদাৰ যি আছে তেওঁলোকৰ চিষ্টাৰৰ সাজপাৰ যীশু খ্ৰীষ্ট মেৰীৰ ফটো মূৰ্তি ক্ৰছ চিম্বল চাৰ্চ সকলো সোনকালে আজিৰ পৰা তেওঁলোকে বন্ধ যিখন স্কুল খ্ৰীষ্টিয়ান মিছনেৰীৰ দ্বাৰা পৰিচালিত তাত এটি 10 বছৰীয়া শিশুৱে জয় শ্ৰীৰাম ধ্বনি দিলে আৰু কোৱা হৈছে যে কিতাপখন উলিয়াওঁতেই তেওঁ জয় শ্ৰীৰাম বুলি কয় ভগৱানৰ নাম লয় আৰু সেই বুলি কোৱাৰ কাৰণে স্কুলখনৰ শিক্ষক আৰু কৰ্তৃপক্ষই কি কৰিলে ল'ৰাজনৰ ওপৰত শাৰীৰিক আৰু মানসিকভাৱে অত্যাচাৰ কৰিছে যিটো আমি কি কৈছোঁ এই গোটেই প্ৰক্ৰিয়াটোত স্কুলৰ শিক্ষক আৰু কৰ্তৃপক্ষই ৰাইট টু ইকুৱেলিটি বুলি আমি যেতিয়া কৈছোঁ ভাৰতীয় সংবিধানে আমাক কৈছে ইকুৱেলিটিৰ কথা ক'ত ইকুৱেলিটি থাকিল যদি ভাৰতত থাকি আমি ভাৰতৰ চিন্তা চৰ্চা কৰিব নোৱাৰোঁ খ্ৰীষ্টিয়ান মিছনেৰী স্কুলত জয় শ্ৰীৰাম কোৱাৰ কাৰণে এটি কণমানি শিশু সি হয়তো বুজাই নাই শাস্তি পাবলগীয়া হৈছে খ্ৰীষ্টিয়ান মিছনেৰী স্কুলত ফাদাৰ চিষ্টাৰ মাদাৰ যিবোৰ আছে তেওঁলোকে যে গ্ৰাউণ্ডবোৰ পিন্ধে বগা ৰঙা নীলা কাপোৰবোৰ সেইবোৰ কোনখন সংবিধানৰ মতে পিন্ধিছে সেইবোৰ ধৰ্মীয় সাজপাৰ নহয় নেকি 2017 চনৰ এটা জাজমেণ্ট আছে অনাৰেবল সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া মই জাজমেণ্টৰ এটা লাইন আপোনালোকক পঢ়ি দিব খুজিছোঁ কি বুলি প্ৰাইভেট স্কুলছ হুইচ আৰ ৰিকুৱাৰ্ড টু হেভ ৰিকগনিশ্যন ফ্ৰম দ্য ষ্টেট মানে অসম বা ৰাজ্য নহয় ইয়াত নেশ্যন বুজাইছে ভাৰতখনক সাংবিধানিক শব্দ প্ৰাইভেট স্কুল হুইচ আৰ ৰিকুৱাৰ্ড টু হেভ ৰিকগনিশ্যন ফ্ৰম ষ্টেট মাষ্ট নট প্ৰমোট ওৱান ৰিলিজিয়ন অভাৰ আদাৰ্ছ মানে এটা ৰিলিজিয়ন আন এটাৰ ওপৰত তেওঁলোকে প্ৰমোট কৰিব নোৱাৰে খ্ৰীষ্টিয়ান মিছনেৰী স্কুলবোৰে কেৱল আৰু কেৱল শিক্ষাৰ নামত খ্ৰীষ্টিয়ান ধৰ্ম প্ৰমোট কৰিছে প্ৰচাৰ কৰিছে বাকী সকলো নষ্ট কৰিছে তাৰপিছত আকৌ কি কৈছে দ্য এক্সক্লুচিভ প্ৰমোশ্যন অফ এ পাৰ্টিকুলাৰ ৰিলিজিয়ন by private educational institutions defies the secular character of the constitution and denies constitutional values and morality অসমত থকা বিভিন্ন খ্ৰীষ্টিয়ান মিছনেৰী স্কুলত যে প্ৰকাণ্ড জিচাছ খ্ৰাইষ্টৰ এই মেৰীৰ প্ৰতিমূৰ্তিসোপা লগাই থৈছে দিজ আৰ নট এক্সক্লুচিভ ৰিলিজিয়াছ প্ৰেক্টিচেছ তাত যে প্ৰকাণ্ড ক্ৰছডাল ওলমাই থৈছে সেইবোৰ ৰিলিজিয়াছ প্ৰেক্টিচেছ নহয় নেকি তাত যে স্কুলৰ কেম্পাছত আমাৰ দেখিছোঁ ডন বস্কো কওক পাণবজাৰত 6 মাইল বিভিন্ন স্কুলবোৰত যে প্ৰকাণ্ড গীৰ্জাকেইটা বনাই থৈছে সেইবোৰ ৰিলিজিয়াছ প্ৰেক্টিচ নহয় নেকি তাৰ মানে তেওঁলোকে খ্ৰীষ্টিয়ান মিছনেৰীসকলে শিক্ষাৰ নামত ইয়াত ধৰ্মৰ বেপাৰ কৰিবলৈ লৈছে আৰু তেওঁলোকে শিক্ষা অনুষ্ঠানবোৰ ধৰ্মীয় অনুষ্ঠানলৈ কনভাৰ্ট কৰিছে এতিয়া আপোনালোকে মোক প্ৰশ্ন কৰিব পাৰে ভাৰতীয় সংবিধানে প্ৰাইভেট স্কুলত সেইটো প্ৰেক্টিচ কৰিব আমাক গোটেই কালচাৰটো নষ্ট কৰিছে সেইকাৰণে তেওঁলোকে সৰস্বতী পূজাত স্কুল বন্ধ নিদিয়ে বৰঞ্চ সৰস্বতী পূজা পাতাটো দূৰৰ কথা কোনোবা স্কুলত ডিব্ৰুগড়ৰ চেণ্ট মেৰিজ স্কুল অসমৰ বিভিন্ন স্কুলত তেওঁলোকে সেইদিনা এক্সাম পাতিছে থাকে যদি ইয়াত ভাৰতৰ দৰে থাকক হয় যদি ভাৰতীয় হৈ পেলাই কাম কৰক স্কুল কলেজৰ পৰা খ্ৰীষ্টিয়ান মিছনেৰীৰ দ্বাৰা পৰিচালিত স্কুল কলেজৰ পৰা সকলো ধৰণৰ ধৰ্মীয় চিহ্ন থকা সেয়া সাজপাৰেই হওক মাদাৰ ফাদাৰ ব্ৰাদাৰ যি আছে তেওঁলোকৰ চিষ্টাৰৰ সাজপাৰ যীশু খ্ৰীষ্ট মেৰীৰ ফটো মূৰ্তি ক্ৰছ চিম্বল চাৰ্চ সকলো সোনকালে আজিৰ পৰা তেওঁলোকে বন্ধ কৰিব লাগিব আজিৰ পৰা তেওঁলোকে এইবোৰ আনইনষ্টল কৰিব লাগিব নোহোৱা কৰিব লাগিব ৰিমুভ কৰিব লাগিব তেওঁলোকে শিক্ষা বিলাইছে পিয়ৰলি শিক্ষা বিলাওক
তেওঁলোকে ধৰ্ম কৰিব আছে তেওঁলোকে চাৰ্চ পাতক কৰবাত কৰক আমাৰ ক'বলগীয়া নাই তাত তেওঁলোকে গ্ৰাউণ্ড পিনে যীশু খ্ৰীষ্টৰ প্ৰতিমূৰ্তি ইনষ্টল কৰে আৰু কিবা কৰে একো নকৰে আমাৰ ক'বলগীয়া নাই শিক্ষা অনুষ্ঠানত কেৱল শিক্ষা থাকিব লাগিব কাৰণ তেওঁলোকে কনস্পিৰেচি কৰিছে ভাৰতীয় সংবিধান অমান্য কৰিছে ভাৰতীয় সংবিধানক অৱজ্ঞা কৰিছে ভাৰতীয় ভেলু নষ্ট কৰিছে আৰু স্কুল কলেজক শিক্ষা অনুষ্ঠানক একোটা ধৰ্মীয় অনুষ্ঠানলৈ পৰ্যবসিত কৰিছে तो नोंथांमोना नुनो मोनबाय बिथाङा मा बुंदों दा गोबां बिलिभार्सफोर थायो मुर्ति लाखिनाय मानाय बेफोरखौ जों इन्डिभिजुवेलै जेबो बुंनो हाला नाथाय रायजो राजा जायफ्रा गाव गावनि धोरोमखौ लानानै दावराव खालामलायनायाबो मोजां नङा अब्लाबो जाय खौरां बिजोङाव फैदों दा दावराव जागासिनो दं भाइराल जागासिनो दं बेखौ नोंथांमोना लाबोदों दा बेनि सायाव नोंथांमोना मा बुंनो सानो लोगोसे ल' बा आयेननि बागै माखासे फोरोंथाइ मोननो थाखाय नोंथांमोना फल' खालामहैनांगोन आं भिडिअखौ होगासिनो दङ रैखा रामसियारि बिथांजो मेडामनि फेसबुक पेजखौबो भिडिअखौ नायलांनो हागोन गिबियावनो नोंथांमोन बयनिसिमबो गाहाम हामलायनाय जासिहरग्रोबाय गोबावथारसोमोन भिडिअ लाबोयो आसा खालामदों नोंथांमोन गासैबो मोजाङैनो दं होनना Indian Penal Code नि सेक्सन 420 आ cheating and dishonestly inducing delivery of property बेनि सोमोन्दै बुङो जुदि सोरबाफोर cheating खालामनानै धोखा खालामनानै एबा dishonestly बा नंखाय खोथा बुंनानै माने मा होनो फोथाय खेबस' खालामनानै जुदि सोरनिबा मुङाव थानाय प्रपार्टि जायखिजाया प्रपार्टि हा हुआनो बुं बा सना रुफा रां बा जायखिजाया प्रपार्टिखौ माने जायखिजाया बेसादखौ जुदि थगायनानै गावनि मुङाव लायो एबा माने गुबुननो डेलिभार खालामहोयो एबा गावनि मुङाव खालामनानै लायो डेलिभार खालामहोयो बेफोरबायदिखौ बे सेक्सनाव दायनिगिरि होननानै बुङो बेनि दायआ 7 बोसोरसिम जेल माने जुदि दायाव जेल जायोब्लाथाय 7 बोसोरसिम जेल आरो बेजों लोगोसे फाइनबो होनो गोनां जानो हागौ जोङो एग्जाम्पलाव लानो हायो ए मुंनि सासे सुबुङा जुदि सना नङैखौनो बि मुंनि सुबुंनो सना गुबै सना होननानै सनानि दाम लायोब्लाथाय माने बेनिफ्राय डेलिभार खालामहोयो फैसाखौ नाथाय उनाव मिथियो जे बियो बि मुंनि सुबुङा मिथिफिनो बियो सना नङामोन होननानै अब्लानिया बियो बि मुंनि सुबुंजों धोखा जानाय जागोन आरो ए मुंनि सुबुङा धोखा खालामनाय बे जागोन आरो थेंक इउ दायो आं दंफैयो जोंहा चिरां जिल्लानि सिङाव थानाय लाइमुथि ओनसोलावहाय गोजोनथाव खौरां गासैनिसिमबो जे जोंहा बहाय मोनसे इंलिश मिडियाम स्कुल फैबावबाय फादारफोरनि नाजानायाव जानांगौ आरो सिस्टारफोरबो थागोन जानांगौ आंनि आन्दाजाव बे जाहैबाय सेन्ट क्लेरेट इंलिश मिडियाम स्कुलनि थाखाय जायनाखि दा फाउन्डेसन होनानै लुखोगासिनो दङआनो नै आरो बिसोर बानायगोन बाउन्डारि एरियाखौ बिसोरो गुवारैनो लाबायदां आंनि आन्दाजाव फादारफोरा ओमफ्राय नैबे सभानि थाखाय फैगौ 13आवहाय जोंहा केथ'लिकफोरनि सभा जागोन होननानै आं दा खौरां मोननो हादों बिथांमोननो आं फोरमायनानै होबाय 13आवनो नैबो सभा जागोन फेब्रुवारिनि बे 13 दा बेफोरबायदि बेकवार्ड एरियायावहाय बुंनो थाङोब्ला बेकवार्डआनो होननांगोन गोथौ नालाय दा फादारफोर सिस्टारफोरा जे इनिसियेटिभ लादों बिदि इंलिश मिडियाम स्कुल बे जोंनि थाखाय जोबोद मोजां गोग्गाथाव